ভূটানৰ পৰা নামি অহা পানীয়ে নামনি অসমত এতিয়া দুৰ্যোগ নমাই নিছে। অস্বাভাৱিকভাৱে বৃদ্ধি পাইছে আইনৰ জলস্তৰ। বৰ্ণাটৰ নাজল নাথৰ অৱস্থা। বানাক্ৰান্ত আশ্ৰয়স্থলী হৈ পৰিছে মঠাৱৰী। জলমগ্ন বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ হাপাচোৰা আৰু চক্ৰভোগ পঞ্চায়তৰ কেইবাখনো গাঁও এতিয়া বানৰ কবলত। অভয়াপুৰী ঘোঁৰামৰা বিদ্ধবাসী দৰকিনামাৰী চেঁচাপানী গাঁৱৰ ৰাইজে লাম লাকুটি লৈ এতিয়া মঠাৱৰীত নিশা কটাবলগীয়া হৈছে। মানুহৰ লগতে বানৰ ফলত খাদ্য সংকটত পৰিছে পশুধন। যোৱাকালিৰ পৰা তাৰমানে পানী এৰি দিছে ভূটানৰ ভূটানৰ পৰা এৰি দিয়াৰ কাৰণে ৰাতিপুৱা মোটামুটি ছয়টামানৰ পৰা পানী আহিছে আৰু তাৰপিছত বাৰী বাৰী বাৰটা এটাৰ লাগি মোটামুটি মানে ঘৰ দুৱাৰ পুৰা ডুবাই পেলাইছে আৰু কি মানে বিচনাৰ ওপৰত এক হাতটো এক ফেৰা পানী হৈছে। তাৰপিছত মানুহখিনিৰ যথেষ্ট অসুবিধা হৈছে। তাৰপিছত প্ৰশাসনৰ ফালৰ পৰাতো কোনো নাহিলে, মণ্ডল আছিল এই অখিল বুলি কয় যে বিজিনীত, তেওঁ আহি চাই গ'ল। তাৰপিছত কোনো খবৰ নাই আৰু, মানে কোনো ৰিলিফৰো ব্যৱস্থা নাই, কোনো মানে তিৰপাল থিৰপালৰো ব্যৱস্থা নাই, একো নকৰিলে আৰু কি। এতিয়া আপোনালোকে ক'ত আছে? এতিয়াতো মঠাৱৰীৰ ওপৰত উঠি আছোঁ আৰু বস্তু বাহিনী যি বস্তু বাহিনী চব মঠাৱৰীত। তাৰপিছত পৰিয়ালবিলাকক বেলেগত নি থৈছোঁ। ঘৰৰ কা বস্তু ওলাইছে গোটেইখিনি? ওলাইছোঁ, কিছু ভাহি গৈছে, মানে ইয়াৰ লাগি পানী হৈছিল কালি ঘৰৰ ভিতৰত। জনপ্ৰতিনিধি কোনো অহা নাই? নাই নাই, কোনো অহা নাই। মেম্বাৰ এটা আছে, মেম্বাৰটোৰতো সেয়ে খবৰে নলয়, কোনো প্ৰেচিডেণ্টো অহা নাই, মেম্বাৰো অহা নাই। খালি অহাৰ ভিতৰত মণ্ডলে আছিল মাত্ৰ অকল আৰু কি। তাৰপিছত চাই গুচি গৈছে, নাই এতিয়ালৈকে কোনো খবৰে নাই আৰু। বহু জীৱৰ বহু ধৰণ আছে, সেইবোৰ সেইবিলাকতো আঁতৰা হৈছিল আগতে খাদ্য। তাৰপিছত যিবিলাক এই ধৰ বেৰা থেৰা ঘৰৰ চব ভাঙি গৈছে আৰু, তলৰবিলাক নাইয়ে আৰু, পানী ধুই লৈ গৈছে। ভাত পানী? ভাত পানীটো আৰু এতিয়ালৈকে বনাই নাই, কালি দিনটাই শুকাইছোঁ, ভাত বনোৱাৰ সুবিধা নাই। কালি এনেভাৱে পানীখিনি আহিছে, তাৰমানে কোনো মানে সময় এৰিয়া নাই আৰু কি বস্তুবিলাক আঁতৰাবকে, পটাপট পানীখিনি আহি গ'ল। ল'ৰা ছোৱালীৰ খুব অসুবিধা অসুবিধা হৈছে, কিতাপ চিতাপ ভিজি গৈছে চব, ছোৱালীটো টেনত পৰাই কিতাপ বহি চব ভিজি গৈছে। এতিয়া তেওঁৰ সেই মামাৰ ঘৰত নি থৈছোঁ। যোৱাকালিৰ পৰা বানপানী হৈ আছে, তে ধৰ আজিও পানী কমা নাই, তে ধৰ ঘৰৰ বস্তু বয় বস্তু বাহিনী ধৰ আঁতৰ কৰিব পৰা নাই, আৰু ধৰ খোৱা দাৱাৰ সম্পৰ্কে খুব অসুবিধাত চলি আছোঁ। তে ধৰ গৰু বাছুৰলীয়া কোনো সেনেকা প্ৰশাসনৰ মানুহ আহি পোৱা নাই, বা দিয়া থোৱাৰ সম্পৰ্কে এনেকুৱা মানুহ অহা নাই, তে বস্তু ওলা নাই গোটেইখিনি। আছে কিছুমান বস্তু, এখন কি হয় হ'ব আৰু, উলিওতো কৰোঁ কি, দে ক'ত থওঁ ক'ত কি কৰোঁ, তে সেইভাৱে বাহিৰতে ভিতৰতে আছে। তে এতিয়া আৰু সেই মানুহগিলাখান গৈ এসাঁজ খাই আৰু নিমখ পানী দিয়া ধৰ মুঠা যদি বহি আছোঁ, ইমানেই আৰু। প্ৰশাসনে মানুহ অহা নাই, অহা নাই, অহা নাই, নাই নাই নাই, সেইগিলাখান কলোঙে না, য'ত আহিব লাগে অ'ত নাহে। হা নাই নাই নাই, কিছুই নাইকিয়া এই পৰ্যন্ত কিছুই নাই, না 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 নাই নাই, সেইগিলাখান গ মানে কয়া লাভ নাই বোলো, হেনবা আহিছে বা পাইছোঁ, সেইগিলা কয়া লাভ নাই। এতিয়া এৰিয়া মানিকপুৰ এৰিয়া হাপাচাৰা, হাপাচাৰা পঞ্চায়ত মানিকপুৰ ব্লক, মানিকপুৰ ব্লক হাপাচাৰা পঞ্চায়ত। অভয়াপুৰীৰ পৰা সফিকুল ইছলামৰ ৰিপৰ্ট, মাই নিউজ এনি।